প্ৰথমতে মই মোৰ ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ এই ভিডিঅ'টোত আমি কেইটামান গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম। শিক্ষা জগতত খেল ধেমালিৰ অৱদান, শিশুৰ ওপৰত মোবাইলৰ কুপ্ৰভাৱ আৰু ইয়াৰ প্ৰতিকাৰ, বৰ্তমান যুৱ সমাজৰ অপৰাধ প্ৰৱণতাৰ কাৰণ আৰু ইয়াৰ প্ৰতিকাৰ। গতিকে আজি আমি এইকেইটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম। গতিকে ভিডিঅ'টো অতিকে গুৰুত্বপূৰ্ণ হ'ব, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। আৰু যদি ইয়াৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু লগতে থকা ন'টিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব, যাতে মই আপলোড কৰা এনেধৰণৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লাভ কৰে। আৰু লগতে ভিডিঅ'টো যিমান পাৰে বিভিন্ন সামাজিক মাধ্যম যেনে ফেচবুক, হোৱাটছএপ, অন্যান্য সামাজিক মাধ্যমৰ যোগেদি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যাতে আপোনাৰ লগতে অন্য সচেতন লোকো সজাগ হয়। গতিকে আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। প্ৰথমতে আমি আলোচনা কৰিম শৈক্ষিক ক্ষেত্ৰত খেল ধেমালিৰ অৱদান। শিক্ষা আৰু ক্ৰীড়া জগতৰ লগত এক ওতঃপ্ৰোত সম্পৰ্ক অতীজৰে পৰা বৰ্তি আহিছে। ক্ৰীড়া জগতখনৰ অবিহনে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক দিশৰ অগ্ৰগতিৰ বিষয়ে কল্পনা কৰাটো সম্পূৰ্ণৰূপে অসম্ভৱ। শিক্ষা বা ছাত্ৰ ছাত্ৰীৰ জীৱনত খেল ধেমালিৰ অৱদান অতুলনীয়। বহু হাজাৰ বছৰ পূৰ্বে আমাৰ এই পৃথিৱীত ক্ৰীড়াপ্ৰেমিকসকলে খেল ধেমালিৰ সৃষ্টি কৰিছিল। প্ৰাৰম্ভিক অৱস্থাত মনোৰঞ্জনৰ উদ্দেশ্যে এই খেলসমূহ খেলা হৈছিল, কিন্তু পিছত দেখা গ'ল যে মানসিক আৰু শাৰীৰিক উৎকৰ্ষ সাধনত খেল ধেমালিৰ অৱদান অতি গুৰুত্বপূৰ্ণ। গতিকে বৰ্তমান সময়ত ক্ৰীড়া জগতৰ অবিহনে এখন সুস্থ আৰু শান্তি সমাজৰ কল্পনা কৰাটো প্ৰায় অসম্ভৱ। এই খেল ধেমালিসমূহ পৰোক্ষ আৰু প্ৰত্যক্ষভাৱে সামাজিক, শাৰীৰিক আৰু শিক্ষা জগতৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। বিশেষকৈ ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকৰ শৈক্ষিক দিশৰ ক্ষেত্ৰত খেল ধেমালিৰ ভূমিকা নুই কৰিব নোৱাৰি। এগৰাকী ছাত্ৰ বা ছাত্ৰী শিক্ষাৰ জগতখনত সুকলমে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত ছাত্ৰ বা ছাত্ৰীগৰাকী শাৰীৰিক আৰু মানসিকভাৱে সম্পূৰ্ণৰূপে সুস্থ হোৱাটো নিতান্তই প্ৰয়োজনীয়, আৰু সুস্থ এক মানসিক আৰু শাৰীৰিক স্বাস্থ্য গ্ৰহ দিয়াটো কেৱল সৰু অৱস্থাতেই সম্ভৱ। গতিকে এগৰাকী ছাত্ৰ বা ছাত্ৰীক সৰু অৱস্থাৰ পৰাই ক্ৰীড়া জগতখনৰ প্ৰতি আকৰ্ষিত কৰাটো প্ৰত্যেকজন অভিভাৱক বা ব্যক্তিৰ কৰ্তব্য আৰু দায়িত্ব। আকৌ খেল ধেমালিসমূহ দুই ধৰণে ভাগ কৰিব পাৰি, ইনডোৰ্ছ গেম আৰু আউটডোৰ্ছ গেম। ইনডোৰ গেম অৰ্থাৎ যিসমূহ খেল ঘৰৰ ভিতৰত থাকিয়েই খেলিব পাৰি, যেনে লুডু, দবা, কেৰম ইত্যাদি, আৰু যিসমূহ খেল ঘৰৰ বাহিৰত খেলা হয় সেইসমূহ খেলকে আউটডোৰ্ছ গেম বোলা হয়, যেনে ক্ৰিকেট, ভলীবল, ফুটবল, কাবাডী ইত্যাদি। কিন্তু ইনডোৰ গেমসমূহতকৈ আউটডোৰ গেমসমূহে স্বাস্থ্যৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। ফুটবল, ভলীবল, ক্ৰিকেট আদিৰ দৰে আউটডোৰ গেমসমূহে এজন ব্যক্তিক সুস্বাস্থ্যৰ গৰাকী কৰি তোলাত বিশেষ সহায় কৰে। খেল ধেমালিসমূহ খেলিলে শৰীৰত তেজ চলাচল ভাল হয়, পাচন ক্ৰিয়া আৰু লগতে ভাল টোপনি অহাত ই সহায় কৰে, আৰু যাৰ ফলত শিশুসকলৰ দ্ৰুতগতিত শৰীৰৰ বিকাশ সাধন হয় আৰু সুস্বাস্থ্যৰ গৰাকী হ'ব পাৰে। ইয়াৰ উপৰিও এক সুস্থ মগজুৰ বাবে এক সুস্থ শৰীৰ হোৱাটো নিতান্তই প্ৰয়োজনীয়, আৰু শৰীৰ সুস্থ হ'লেহে মগজুৰ বিকাশ সম্ভৱ, আৰু এক সুস্থ মগজুৱেহে এক সুস্থ আৰু সঠিক সিদ্ধান্ত প্ৰদান কৰে। ইয়াৰ উপৰিও খেল ধেমালিয়ে শিশুসকলৰ মন ৰঙিয়াল কৰি তোলে, আৰু যাৰ ফলত মানসিক অৱসাদ বা অন্যান্য চিন্তাধাৰা দূৰ কৰি এক সুস্থ মগজু প্ৰদান কৰে। কিন্তু বৰ্তমান ইণ্টাৰনেটৰ যুগত বহুতো অভিভাৱকে নিজৰ শিশুসকলক বিভিন্ন শাৰীৰিক উৎকৰ্ষ সাধন কৰা খেলসমূহত জড়িত কৰাৰ বিপৰীতে তেওঁলোকে নিজৰ শিশুসকলক মোবাইলৰ প্ৰতি আসক্ত কৰি তোলা দেখা পোৱা গৈছে, কিয়নো শিশুসকলক সহজতে উমলোৱাৰ এক সহজ সম্বল হ'ল আধুনিক যুগৰ এই মোবাইল ফোনটো। সেইসকল অভিভাৱকে জনা উচিত যে মোবাইল ফোনৰ অত্যাধিক ব্যৱহাৰে শিশুসকলৰ ওপৰত কিদৰে কুপ্ৰভাৱ পেলাব পাৰে। মোবাইল ফোনৰ অত্যাধিক ব্যৱহাৰে শিশুসকলৰ মনত মানসিক চাপৰ সৃষ্টি কৰিব পাৰে, অৱসাদ বা এলাহৰ সৃষ্টি কৰিব পাৰে, শিক্ষা বা অন্যান্য বিষয়ৰ প্ৰতি অনাগ্ৰহী কৰি তুলিব পাৰে। মোবাইল স্ক্ৰীণৰ পৰা নিৰ্গত হোৱা ৰশ্মিয়ে চকুৰ দৃষ্টিশক্তি হ্ৰাস কৰিব পাৰে। ইয়াৰ উপৰিও ইণ্টাৰনেটৰ উচ্চ ৰেডিয়েশ্যনে মগজুত ক্ৰিয়া কৰি স্মৃতিশক্তি হ্ৰাস কৰাৰ লগতে শিশুসকলৰ খিংখিঙীয়া স্বভাৱৰ কৰি তুলিব পাৰে।
আৰু এনে শিশুসকলৰ দ্বাৰা পিছত এখন সুস্থ সমাজ গঢ় দিয়াটো অসম্ভৱ। এনে শিশুসকল প্ৰাপ্তবয়স্ক হোৱাৰ পিছত বিভিন্ন নিচাযুক্ত দ্ৰব্য যেনে ড্ৰাগছ, সুৰা আদিৰ প্ৰতি আসক্ত হৈ এখন উচ্ছৃংখল সমাজ সৃষ্টি কৰিব পাৰে। বৰ্তমান সমাজত বিভিন্ন অপৰাধমূলক কাৰ্য যেনে ধৰ্ষণ, হত্যা ইত্যাদিৰ সংঘটিত হোৱাৰ ই এক মূল কাৰণ। গতিকে এখন সুস্থ আৰু শিক্ষিত সমাজ গঢ়ি তোলাৰ ক্ষেত্ৰত প্ৰত্যেকজন অভিভাৱকেই সচেতন হোৱাটো নিতান্তই প্ৰয়োজনীয়। আৰু এই ক্ষেত্ৰত শিশুসকলক ক্ৰীড়াজগত, সংগীত বা অন্যান্য সামাজিক কামত সৰুৰে পৰা জড়িত কৰাটো বিশেষ প্ৰয়োজনীয়। আৰু যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি এটা লাইক কৰিব আৰু এজন সচেতন ব্যক্তি হিচাপে এই ভিডিঅ'টো কমেও 10 ব্যক্তিলৈ আপুনি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা ন'টিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব, যাতে মই আপলোড কৰা সকলো ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লাভ কৰে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। আকৌ পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'ত।